দিলীপ শইকীয়া আউট, কামাখ্যা প্রসাদ তাসা ইন। অসমৰ পৰা ফণীন্দ্ৰনাথ শর্মাক হাৰিয়ানালৈ বদলি। অসম ত্ৰিপুৰাৰ সাংগঠনিক সাধাৰণ সম্পাদকৰ দায়িত্বত ৰবীন্দ্ৰ ৰাজু। নিৰ্বাচনৰ পূৰ্বে বিজেপিৰ বৃহৎ সাংগঠনিক ৰদবদল। একেদিনাই দুটাকৈ বৃহৎ ৰদবদল বিজেপি। অসম বিজেপিত সুদীৰ্ঘ 13 বছৰ ধৰি সাংগঠনিক সাধাৰণ সম্পাদক হিচাপে কাৰ্যনিৰ্বাহ কৰি থকা ফণীন্দ্ৰনাথ শৰ্মাক অসমৰ দায়িত্বৰ পৰা অব্যাহতি দিছে নেতৃত্বই। অসম বিজেপিক সাংগঠনিক দিশত গতি দিয়া ফণীন্দ্ৰনাথ শৰ্মাক হাৰিয়ানালৈ বদলি কৰি ৰবীন্দ্ৰ ৰাজুক অসম আৰু ত্ৰিপুৰাৰ দায়িত্ব অৰ্পণ কৰিছে বিজেপিয়ে। ৰবীন্দ্ৰ ৰাজু হৈছে দীৰ্ঘ সময় অন্ধ্ৰপ্ৰদেশত প্ৰান্তীয় সাধাৰণ সম্পাদকৰ দায়িত্বত থকা আৰ এছ এছৰ প্ৰচাৰক। 2020ৰ পৰা হাৰিয়ানাৰ সাংগঠনিক সাধাৰণ সম্পাদক হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিল তেওঁ। কট্টৰ আৰ এছ এছ নেতা ৰবীন্দ্ৰ ৰাজুক অসমৰ দায়িত্ব অৰ্পণত আছে বিজেপিৰ বিশেষ ৰণনীতি। অসমত চলি থকা দলীয় অসন্তুষ্টি দূৰ কৰিবলৈ ৰবীন্দ্ৰ ৰাজুক দিছে অসমৰ দায়িত্ব। ফণীন্দ্ৰনাথ শৰ্মাৰ সন্মুখত খুব অসন্তুষ্টি মন খুলি প্ৰকাশ কৰিব নোৱাৰাৰ এক পৰিৱেশো গঢ়ি উঠিছিল বিজেপিৰ ভিতৰচোৰা। দলতকৈ চৰকাৰ সৰ্বোচ্চ হৈ পৰিছিল অসম বিজেপি। একেদৰে 2024ৰ লোকসভা নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত বৃহৎ সাংগঠনিক ৰদবদল ঘটাইছে বিজেপিৰ ৰাষ্ট্ৰীয় নেতৃত্ব। মঙলদৈৰ সাংসদ দিলীপ শইকীয়াক ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদকৰ পদৰ পৰা অব্যাহতি দিয়াৰ বিপৰীতে ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ তাসাক ৰাষ্ট্ৰীয় সম্পাদক হিচাপে নিযুক্তি দিছে ৰাষ্ট্ৰীয় নেতৃত্ব। মানুহৰ কাৰণে কাম কৰিবৰ কাৰণে ৰাজনীতিলৈ আহিছিল আৰু বিজেপিত এইকাৰণে আহিছিল যে বিজেপিত দুৰ্নীতি কোনো ধৰণৰ চিন্তাই কৰিব নোৱাৰে বিজেপি। আজিৰ তাৰিখতো জিলো টলাৰেঞ্চ আছে যিসকলে কৰিছে সেই কথা বেলেগ, কিন্তু সেই দলটোত আহি আজিলৈকে মানুহৰ কাৰণে কাম কৰি আছোঁ। সাংসদ এটা সাময়িক পদ, কিন্তু দলৰ পদটো বহুত প্ৰয়োজনীয়। সাংসদ, বিধায়ক, মন্ত্ৰী এইবিলাকতো হৈ থাকে, কিন্তু দলৰ পদবী পোৱাটো বৰ টান। এই দায়িত্বফেৰা মোক দায়িত্ব দিছে। মই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, জে পি নাড্ডা ডাঙৰীয়া, অমিত শ্বাহ ডাঙৰীয়া, তাৰ লগতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আমাৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া, সকলোকে মোৰ কৃতজ্ঞতা জনাইছোঁ। লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈকে দলে সংগঠনৰ পৰা আঁতৰোৱা বুলি কৈ পৰৱৰ্তী সময়ত দলে দিয়া যিকোনো দায়িত্ব পালন কৰিবলৈ সাজু বুলি মন্তব্য কৰিছে দিলীপ শইকীয়াই। আমাৰ যিসকল লোকসভাৰ সাংসদ আছিলে, যিসকল ৰাষ্ট্ৰীয় বিষয়ববীয়া হিচাপে দায়িত্ব লৈ আছিলে যোৱা প্ৰায় 3.5 বছৰ, প্ৰায় আটাইবিলাককে অব্যাহতি দিছে। কাৰণ কিয়, আমাৰ লোকসভা নিৰ্বাচনৰ কাৰণে আমি সমষ্টিত বেছি সময় দিব লাগিব। সেইটোৱেই মুখ্যতঃ লোকসভা নিৰ্বাচন কেন্দ্ৰিক এইটো এটা ডাঙৰ সাল সলনি হৈছে মাননীয় ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়াৰ নেতৃত্বত। গতিকে ইয়াত আৰু বেলেগ কোনো বিষয় নাই। বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতায়ো কামাখ্যা প্ৰসাদ তাসাক জনাইছে অভিনন্দন। ৰাষ্ট্ৰীয় সমিতিৰ অকণমান ৰদবদল কৰিছে, কেইবাজনো জ্যেষ্ঠ নেতাক উক্ত সমিতিত বা বিষয়ববীয়া তালিকাত অন্তৰ্ভুক্ত কৰিছে। মই আটাইবিলাককে ৰাষ্ট্ৰীয় নেতৃত্বই যিসকলে নতুনকৈ দায়িত্ব ল'লে সকলোকে মই শুভেচ্ছা জনাইছোঁ। আৰু লগতে অসম প্ৰান্তৰ পৰা আমাৰ জ্যেষ্ঠ নেতা মুখ্য মুখপাত্ৰ আছিলে তেখেত আৰু ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ তাসা ডাঙৰীয়াক ৰাষ্ট্ৰীয় সমিতিত সম্পাদকৰ স্থান দিয়া হৈছে, তাৰ বাবে তেখেতক ধন্যবাদ জনাইছোঁ। সদ্য প্ৰকাশিত তালিকাত তেলেংগানা বিজেপিৰ প্ৰাক্তন সভাপতি বন্দী সঞ্জয় আৰু ৰাজ্যসভাৰ সাংসদ ৰাধামোহন আগৰৱালাক ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক হিচাপে নিযুক্তি দিয়া হৈছে। নতুনকৈ ঘোষিত ৰাষ্ট্ৰীয় বিষয়ববীয়াত পাছমাণ্ডা মুছলমান তাৰিক মনছুৰক উপসভাপতি হিচাপে নিযুক্তি দিছে দলটোৱে। মনছুৰ হৈছে এম এল চি আৰু আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য। চলিত বৰ্ষৰ আৰম্ভণিতে কংগ্ৰেছৰ পৰা বিজেপিত যোগদান কৰা প্ৰবীণ কংগ্ৰেছ নেতা এ কে এণ্টনীৰ পুত্ৰ অনিল এণ্টনীয়ে ৰাষ্ট্ৰীয় সম্পাদক হিচাপে নিযুক্তি লাভ কৰিছে। শনিবাৰে ঘোষণা কৰা ৰাষ্ট্ৰীয় বিষয়ববীয়াৰ তালিকাৰ পৰা বাদ পৰিছে চি টি ৰবি, ৰাধামোহন সিং, দিলীপ ঘোষ, দিলীপ শইকীয়া, সুনীল দেউধৰ, হৰিশ দ্বিবেদী, বিনোদ শংকৰ আৰু ভাৰতী শ্বাহ। এই 8গৰাকীক অব্যাহতি প্ৰদানৰ বিপৰীতে নতুনকৈ স্থান লাভ কৰিছে বান্দি সঞ্জয়, ৰাধামোহন আগৰৱালা, অনিল এণ্টনী, সঞ্জয় পাণ্ডে, সুৰেন্দ্ৰ নাগৰ, কামাখ্যা প্ৰসাদ তাসা, লক্ষ্মীকান্ত বাজপেয়ী। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।